नमस्कार बंधु সকল স্বাগতম জনাইছো প্রণাজ ব্লগত অসমতো আপুনি বিভিন্ন ধৰণৰ দুঃসাহসিক ক্ৰীড়া কৰিব পাৰিব যেনে হোৱাইট ৱাটাৰ ৰাফটিং জিপ লাইন জাংগল ট্ৰেকিং পেৰাছেইলিং আৰু লগতে নাইট কেম্পিং গ্ৰীণ ট্ৰেক এণ্ড এডভেঞ্চাৰ নামৰ সংস্থাই এই দুঃসাহসিক ক্ৰীড়াসমূহ আয়োজন কৰে যোগাযোগ কৰিবলৈ গ্ৰীণ ট্ৰেক এণ্ড এডভেঞ্চাৰৰ অফিচিয়েল ৱেবছাইট www.bogamati.inত আপুনি কণ্টেক্ট কৰিব পাৰে অথবা ফেচবুকৰ গ্ৰীণ ট্ৰেক এণ্ড এডভেঞ্চাৰ পেজত যোগাযোগ কৰক হে দোস্তো এইটো ভিডিঅ' আপোনালোকৰ কাৰণে বনোৱা গৈছে আপোনালোকে চাওক আৰু লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰক আৰু বগামাটি নিশ্চয় হওক গ্ৰীণ ট্ৰেক এণ্ড এডভেঞ্চাৰৰ আজিৰ মুখ্য অতিথি আছিল আমাৰ অতিকৈ মৰমৰ চেনেহৰ ডিম্পদা তো বলক ডিম্পদাৰ ওচৰত অঁ বলক এতিয়া ডিম্পদাৰ মানে মানে ডিম্পদাৰ ওচৰত যাওঁ আৰু এতিয়া আমাৰ ডিম্পদা হৈ আছে ডিম্পদা মই ধন্যবাদ তো এয়া দীপুদার লগত এখন একমাত্র ভিডিও এইখিনিয়ে তো মরমর ভাই ওর বেহেন বগামাটিত আহক আর মনত রাখিব ৰিভাৰ ৰাফটিং কৰিবলৈ আহিলে আপোনালোকে আগতীয়াকৈ কণ্টেক্ট কৰিব নাপাহৰিব তো ভিডিঅ'টো কি হৈছে নাজানো ব্লগ হৈছে না কিবা ভিডিঅ' হৈছে নাজানো তো ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ আৰু ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো টিপি দিব আইছোঁ এতিয়া টাটা বাই বাই